নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ইংৰাজী ব্যাকৰণৰ নেৰেশ্যন সম্পৰ্কে আলোচনা কৰিবলৈ ওলোৱা হৈছে। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো চাই ভাল পাবা আৰু কিছু কথা শিকিব পাৰিবা। নেৰেশ্যন দুই প্ৰকাৰৰ, ডাইৰেক্ট নেৰেশ্যন আৰু ইনডাইৰেক্ট নেৰেশ্যন, অথবা ইয়াক ডাইৰেক্ট স্পীচ বা ইনডাইৰেক্ট স্পীচ বুলিও কোৱা হয়। ইনডাইৰেক্ট নেৰেশ্যনক আকৌ ৰিপৰ্টেড স্পীচ বুলিও জনা যায়। Now, what is direct speech or direct narration? Direct speech বা direct narration বুলিলে আমি কি বুজি পাওঁ? যেতিয়া কোনো এজন ব্যক্তিৰ কথনটোক, অৰ্থাৎ তেওঁ কোৱা মুখেৰে কোৱা কথাখিনি আমি হুবহুভাৱে প্ৰকাশ কৰোঁ, তেতিয়া সেই নেৰেশ্যনটোক ডাইৰেক্ট নেৰেশ্যন বুলি কোৱা হয়। আৰু সেই ব্যক্তিজনৰ কথাখিনিক আমি উদ্ধকমাৰ ভিতৰত, কোটেশ্যন মাৰ্কৰ ভিতৰত লিখোঁ, আৰু এয়াই হৈছে ডাইৰেক্ট নেৰেশ্যন। যেতিয়া এজন ব্যক্তিৰ কথাখিনি আমি প্ৰত্যক্ষভাৱে প্ৰকাশ কৰিম, তেতিয়া সেই নেৰেশ্যনটোকে আমি, সেই উক্তিটোকে ডাইৰেক্ট নেৰেশ্যন বুলি বা ডাইৰেক্ট স্পীচ বুলি কওঁ। ফৰ এক্সাম্পল, উদাহৰণস্বৰূপে, ৰিমি ছেড আই নিড এ গুড পেন। এই বাক্যটোত আই নিড এ গুড পেন, এই কথাখিনি উদ্ধকমাৰ ভিতৰত আছে, আৰু এই কথাখিনি ৰিমিৰ মুখেৰে প্ৰত্যক্ষভাৱে ওলাইছে, আৰু এইখিনি ৰিমিৰ মুখৰ বাচ্য। সেইকাৰণে এই কথাখিনি আমি ঊৰ্ধকমাৰ ভিতৰত লিখিছোঁ, আৰু এনেকুৱা ধৰণৰ লিখন প্ৰক্ৰিয়া, নেৰেশ্যনকেই, উক্তিকেই কি কোৱা হয়, ডাইৰেক্ট নেৰেশ্যন বুলি কোৱা হয়। ইয়াৰ দ্বাৰা এইটো সহজে ক'ব পাৰি যে এটা ডাইৰেক্ট নেৰেশ্যনৰ বাক্যত এটা অংশ ঊৰ্ধকমাৰ ভিতৰত থাকে। যেনেকৈ এই বাক্যটোত আই নিড এ গুড পেন, এই অংশটো ঊৰ্ধকমাৰ ভিতৰত আছে, সেইকাৰণে এই বাক্যটোক ডাইৰেক্ট নেৰেশ্যন বুলি কোৱা হ'ব। এটা বাক্য ডাইৰেক্ট নেৰেশ্যন বুলি কেনেকৈ আমি চিনাক্ত কৰিম? যে বাক্যটোৰ এটা অংশ ঊৰ্ধকমাৰ ভিতৰত থাকিব, আৰু তেতিয়া ইয়াক আমি ডাইৰেক্ট নেৰেশ্যন বুলি ক'ম। এটা ডাইৰেক্ট নেৰেশ্যনৰ বাক্যত সাধাৰণতে দুটা অংশ থাকে। এটা অংশক ৰিপৰ্টিং ক্লজ বুলি কোৱা হয় আৰু আনটো অংশক ৰিপৰ্টেড ক্লজ বুলি কোৱা হয়। ফৰ এক্সাম্পল, আমি আগৰ উদাহৰণটোৱে লওঁ। ৰিমি ছেড কমা আই নিড এ গুড পেন। এই বাক্যটোৰ দুটা অংশ আছে। প্ৰথম অংশটো হ'ল ৰিমি ছেড, আৰু দ্বিতীয় অংশটো হৈছে আই নিড এ গুড পেন। ইয়াৰ আই নিড এ গুড পেন অংশটো ঊৰ্ধকমাৰ ভিতৰত আছে, অৰ্থাৎ এই অংশটো ৰিমিৰ মুখেৰে ওলোৱা প্ৰত্যক্ষ কথা, সেয়ে এই অংশটোক ৰিপৰ্টেড ক্লজ বুলি কোৱা হ'ব। আৰু যিহেতু এই কথাখিনি ৰিমিয়ে কৈছে, সেইকাৰণে এই ক্লজটোক ৰিপৰ্টিং ক্লজ বুলি কোৱা হ'ব। অৰ্থাৎ যিটো বাক্যখণ্ড ইনভাৰ্টেড কমাৰ ভিতৰত আছে, সেই বাক্যখণ্ডক ৰিপৰ্টেড ক্লজ বুলি কোৱা হয়, আৰু এই ৰিপৰ্টেড ক্লজটো যিয়ে প্ৰকাশ কৰে, সেই বাক্যখণ্ডক ৰিপৰ্টিং ক্লজ বুলি কোৱা হয়। লেটছ টেক এনাডাৰ টু এক্সাম্পল অফ ডাইৰেক্ট নেৰেশ্যন। ইয়াৰ প্ৰথম বাক্যটো, ইছিকা ছেজ টু টিনা, উইল ইউ গ' টু স্কুল টুডে, এইটো এটা প্ৰশ্নবোধক বাক্য। এই বাক্যটোৰ উইল ইউ গ' টু স্কুল টুডে, এই বাক্যখণ্ড ইনভাৰ্টেড কমাৰ ভিতৰত আছে, গতিকে আমি এইটো এটা ডাইৰেক্ট নেৰেশ্যনৰ বাক্য বুলি সহজে ধৰিব পাৰোঁ। ইয়াত উইল ইউ গ' টু স্কুল টুডে, এই বাক্যখণ্ড যিহেতু উদ্ধকমাৰ ভিতৰত আছে, এই বাক্যখণ্ড কি হ'ব, ৰিপৰ্টেড ক্লজ হ'ব, আৰু এই বাক্যখণ্ড ইছিকাৰ মুখেৰে যিহেতু ওলাইছে প্ৰত্যক্ষভাৱে, এই কথাখিনি যিহেতু ইছিকাই প্ৰত্যক্ষভাৱে আমাক জনাইছে, সেয়েহে ইছিকা ছেজ টু টিনা, এই বাক্যখণ্ড ৰিপৰ্টিং ক্লজ হ'ব। আনটো বাক্য হ'ল, আছু ইজ এ গুড টিচাৰ ছেড হেমন্ত। এই বাক্যটোলৈ লক্ষ্য কৰিলে দেখা যায় যে এইটো এটা ডাইৰেক্ট নেৰেশ্যনৰ বাক্য, কিন্তু ইয়াত ৰিপৰ্টেড ক্লজটো সন্মুখত আছে আৰু ৰিপৰ্টিং ক্লজটো পিছফালে আছে। ৰিপৰ্টেড ক্লজটো আগতেই থাকক বা পিছতেই থাকক, ই সদায় ঊৰ্ধকমাৰ ভিতৰতে থাকিব। ইয়াত আছু ইজ এ গুড টিচাৰ, এইটো ঊৰ্ধকমাৰ ভিতৰত আছে, গতিকে এইটো হ'ব এটা ৰিপৰ্টেড ক্লজ, আৰু এই কথাখিনি হেমন্তৰ মুখেৰে ওলোৱা বাবে ছেড হেমন্ত, এই বাক্যখণ্ড, এই ক্লজটো ৰিপৰ্টিং ক্লজ হ'ব। গতিকে ৰিপৰ্টেড ক্লজটো সদায় ঊৰ্ধকমাৰ ভিতৰত থাকিব, কোটেশ্যন মাৰ্কৰ ভিতৰত থাকিব। এতিয়া আমি ইনডাইৰেক্ট নেৰেশ্যন বা ইনডাইৰেক্ট স্পীচৰ বিষয়ে আলোচনা কৰিম। যে ইনডাইৰেক্ট নেৰেশ্যননো কি? যেতিয়া এজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ কথনটো তেওঁ নিজৰ ভাষাৰে প্ৰকাশ কৰে, সেই প্ৰকাশভংগীটোকে ইনডাইৰেক্ট নেৰেশ্যন বা ইনডাইৰেক্ট স্পীচ বুলি কোৱা হয়। উদাহৰণস্বৰূপে এই বাক্যটোলৈ চোৱা, ৰিমি ছেড আই ৱান্ট এ গুড পেন।
এই বাক্যটো নিঃসন্দেহে ডাইরেক্ট নেৰেশ্যন। কেনেকৈ? কাৰণ ইয়াৰ যিটো ক্লজ আছে, ইয়াৰ এটা ক্লজ, এটা বাক্য অংশ ঊৰ্ধ্বকমাৰ ভিতৰত আছে, সেইকাৰণে এই বাক্যটো ডাইৰেক্ট নেৰেশ্যন। এতিয়া এই বাক্যটোৰ ইনডাইৰেক্ট নেৰেশ্যনটো কেনেকুৱা হ'ব ইয়াতে চোৱা। ৰিমি ছেড ডেট চি ৱান্টেড এ গুড পেন, সেইটো হ'ল ইনডাইৰেক্ট নেৰেশ্যনৰ উদাহৰণ। কথা একেটাই, কিন্তু প্ৰথম ডাইৰেক্ট নেৰেশ্যনত আই ৱান্ট এ পেন, এইখিনি ৰিমিৰ কথন, এইখিনি কথা ৰিমিয়ে কৈছে, তাইৰ মুখেৰে প্ৰকাশ পাইছে। কিন্তু ইনডাইৰেক্ট নেৰেশ্যনত চি ৱান্টেড এ গুড পেন, এই কথাখিনি ৰিমিয়েৰ মুখেৰে প্ৰকাশ পোৱা কথা নহয়। এই কথাখিনি ৰিমিৰ কথা, কিন্তু কোনোবা দ্বিতীয় বা তৃতীয় ব্যক্তিয়ে এই কথাখিনি তেওঁৰ দৃষ্টিভংগীৰে প্ৰকাশ কৰিছে। গতিকে ইনডাইৰেক্ট নেৰেশ্যনত কি হয়, বক্তাজনৰ কথাটো কোনোবা দ্বিতীয় বা তৃতীয় ব্যক্তিয়ে তেওঁৰ নিজৰ দৃষ্টিভংগীৰে প্ৰকাশ কৰে। ইনডাইৰেক্ট নেৰেশ্যনক ৰিপৰ্টেড স্পীচ বুলিও কোৱা হয়, কাৰণ ইনডাইৰেক্ট নেৰেশ্যনত কি কৰা হয়, এজন ব্যক্তিৰ কথনটো আন এজন ব্যক্তিয়ে কি কৰে, সেইটো তেওঁৰ দৃষ্টিৰে প্ৰকাশ কৰে, ৰিপৰ্ট কৰে, সেইকাৰণে ইয়াক ৰিপৰ্টেড স্পীচ বুলি কোৱা হয়। এতিয়া তলৰ এই বাক্যকেইটাৰ ফালে ভালদৰে মন কৰাচোন। এই বাক্যকেইটাৰ মাজত কিবা মৌলিক সাদৃশ্য বা মৌলিক বৈসাদৃশ্য তোমালোকে কিবা লক্ষ্য কৰিব পাৰিছানে, অলপ ভাবি চোৱাচোন। এই বাক্যকেইটা ভালদৰে লক্ষ্য কৰাৰ পিছত আমি দেখিবলৈ পালোঁ যে যিবোৰ ডাইৰেক্ট নেৰেশ্যন আছে, সেই ডাইৰেক্ট নেৰেশ্যনৰ ৰিপৰ্টেড ক্লজবোৰ ঊৰ্ধ্বকমাৰ ভিতৰত আছে। তাৰপিছত ৰিপৰ্টেড ক্লজবোৰ হয় ডিক্লেৰেটিভ নহ'লে বা এছাৰ্টিভ। আৰু তাৰপিছত দেখিলোঁ যে ইনডাইৰেক্ট নেৰেশ্যনবোৰত ৰিপৰ্টিং ক্লজ আৰু ৰিপৰ্টেড ক্লজ দুটা ডেট ব্যৱহাৰ কৰি ইয়াক সংযোগ কৰা হৈছে। তাৰপিছত দেখা পোৱা গ'ল যে ইনডাইৰেক্ট নেৰেশ্যনত ৰিপৰ্টেড ক্লজৰ টেন্সটোৰ পৰিৱৰ্তন হৈছে। আৰু তাৰপিছত দেখা পালোঁ যে ইনডাইৰেক্ট নেৰেশ্যনত কোটেশ্যন মাৰ্ক ব্যৱহাৰ কৰা হোৱা নাই। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মনত পেলাই দিব খুজিছোঁ যে ইংৰাজীত পাঁচ প্ৰকাৰৰ চেণ্টেন্স আছে, এছাৰ্টিভ চেণ্টেন্স, ইণ্টাৰগেটিভ চেণ্টেন্স, ইম্পাৰেটিভ চেণ্টেন্স, অপটেটিভ চেণ্টেন্স আৰু এক্সক্লেমেটৰী চেণ্টেন্স। আৰু এই প্ৰতিটো চেণ্টেন্সৰে ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰাৰ নিয়মবোৰৰ মাজত কিছু সাল সলনি দেখা পোৱা যায়। আহা, এতিয়া আমি জানি লওঁ এছাৰ্টিভ চেণ্টেন্সৰ ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰাৰ সাধাৰণ নিয়মবোৰ। এছাৰ্টিভ চেণ্টেন্সত ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰাৰ কিছুমান সাধাৰণ নিয়ম। প্ৰথম নিয়ম, যে ৰিপৰ্টিং ক্লজত যদি কোনোবাই কাৰোবাক কিবা এটা ৰিপৰ্ট কৰা বুজায়, তেনেহ'লে ৰিপৰ্টিং ক্লজৰ ভাগটো আমি টেল লিখিব লাগে। উদাহৰণস্বৰূপে ৰীণা ছেড টু গীতা, ইয়াত ৰীণাই গীতাক কিবা এটা কথা জনাই আছে, সেই ক্ষেত্ৰত এই ছেড টু আমি কিহলৈ পৰিৱৰ্তন কৰিম, ইনডাইৰেক্ট নেৰেশ্যনত তাত আমি ছেডৰ সলনি টেল ভাৰ্ব ব্যৱহাৰ কৰিম, যিহেতু এইটো পাষ্ট টেন্স, তাত টোল্ড হৈ যাব। দ্বিতীয় নিয়ম, যে ৰিপৰ্টিং ক্লজৰ পিছত আমি ডেট ব্যৱহাৰ কৰি ৰিপৰ্টিং ক্লজটো আৰু ৰিপৰ্টেড ক্লজটো সংযোগ কৰিব লাগে। তৃতীয় নিয়ম, যদি ৰিপৰ্টিং ক্লজটো পাষ্ট টেন্স হয়, যদি ৰিপৰ্টিং ক্লজটো পাষ্ট টেন্স হয়, তেনেহ'লে ইনডাইৰেক্ট নেৰেশ্যনত ৰিপৰ্টেড ক্লজৰ টেন্সটো পৰিৱৰ্তন হৈ যাব। চতুৰ্থ নিয়মটো হৈছে, যদি ৰিপৰ্টেড ক্লজটোৱে ইউনিভাৰ্চেল ট্ৰুথ বুজায়, অৰ্থাৎ চিৰসত্য কথা বুজায়, তেনেহ'লে ইনডাইৰেক্ট নেৰেশ্যনত এই ৰিপৰ্টেড ক্লজৰ কোনো ধৰণৰ পৰিৱৰ্তন নহয়। এই কথাখিনি এতিয়া এটা উদাহৰণৰ জৰিয়তে আৰু অধিক স্পষ্টকৈ বুজিবলৈ চেষ্টা কৰোঁ। আহা, ৰীণা ছেড টু গীতা আই লাইক কফি, এইটো এটা ডাইৰেক্ট নেৰেশ্যনৰ উদাহৰণ। আৰু এই ডাইৰেক্ট নেৰেশ্যনটো যেতিয়া আমি ইনডাইৰেক্ট কৰিম, এই ইনডাইৰেক্ট ৰূপটো হ'ব ৰীণা টোল্ড গীতা ডেট চি লাইকড কফি। এই ইনডাইৰেক্ট ৰূপটো আমি কেনেকৈ পালোঁ সেইটো এতিয়া বুজিবলৈ চেষ্টা কৰিম। ৰীণা ছেড টু গীতা আই লাইক কফি, এই বাক্যটোত ৰিপৰ্টিং ক্লজত ৰীণাই গীতাক কিবা এটা কৈছে, ইয়াত ৰীণাই গীতাক কোৱা বুজাইছে, গতিকে ৰীণা হ'ল বক্তা আৰু গীতা ইয়াতে শ্ৰোতা, গতিকে ৰীণাই কিবা এটা কথা গীতাক কোৱা বুজাইছে, সেইকাৰণে ৰিপৰ্টিং ভাৰ্বটো যিটো ছেড টু আছে ইনডাইৰেক্ট নেৰেশ্যনত সেইটো টোল্ডলৈ ৰূপান্তৰিত হৈ গ'ল, অৰ্থাৎ আমি নিয়মমতে টেল ভাৰ্ব ব্যৱহাৰ কৰিছোঁ আৰু টেলৰ পাষ্ট ফৰ্ম ইয়াত টোল্ড। তাৰপিছত যিহেতু এইটো এটা এছাৰ্টিভ চেণ্টেন্স, আই লাইক কফি, এই কথাখিনি এছাৰ্টিভ ডিক্লেৰেটিভ চেণ্টেন্স,
সেইবাবে রিপোর্টিং আৰু রিপোর্টে ক্লজটো সংযোগ কৰাৰ বাবে বাধ্যতামূলকভাৱে তাত ডেট ব্যৱহাৰ কৰা হৈছে। যিহেতু রিপোর্টিং ক্লজটো পাষ্ট টেন্সত আছে, ৰিনাচিড টু গীতা, যিহেতু এই রিপোর্টিং ক্লজটো পাষ্ট টেন্সত আছে, এই রিপোর্টেড ক্লজৰ টেন্সটো পৰিৱৰ্তন হৈ যাব ইনডাইৰেক্ট নেৰেশ্যনত। সেইকাৰণে এই আই, ইয়াৰ প্ৰনাউন আই, রিপোর্টেড ক্লজৰ প্ৰনাউন আই, আই টু আই লাইক কপি। এটা কথা মনত ৰাখিব যে রিপোর্টেড ক্লজটো সদায় কাৰ মুখেৰে ওলাব, রিপোর্টিং ক্লজৰ সাবজেক্টৰ মুখেৰে ওলাব। গতিকে আই লাইক কফি এই কথনটো ৰীণাৰ মুখেৰে ওলাইছে। গতিকে আই বুলি কোৱাৰ লগে লগে ৰীণাক বুজোৱা হৈছে আৰু ৰীণা এজনী ছোৱালী, সেইকাৰণে ইনডাইৰেক্ট নেৰেশ্যনত প্ৰনাউন আইৰ সলনি চি হৈছে। আৰু যিহেতু ৰিপৰ্টিং ক্লজটো পাষ্ট টেন্সত আছে, ৰিপৰ্টেড ক্লজৰ টেন্সটো ইনডাইৰেক্ট নেৰেশ্যনত পৰিৱৰ্তন হ'ব। গতিকে আই লাইক কফি এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে, সেইটো পাষ্ট ইনডিফিনিটলৈ ৰূপান্তৰিত হৈছে। লাইকৰ সলনি লাইকড হৈছে, পাষ্ট ফৰ্ম হৈছে আৰু কফি। গতিকে এনেদৰেই আমি এই ডাইৰেক্ট নেৰেশ্যনটো ইনডাইৰেক্ট নেৰেশ্যনলৈ ৰূপান্তৰিত কৰিছোঁ। কিন্তু যদি আমি এই বাক্যটোলৈ চাওঁ, ৰীণা ছেড আই লাইক কফি, এইটো ডাইৰেক্ট নেৰেশ্যনৰ বাক্য। এই বাক্যটো যদি আমি এতিয়া ইনডাইৰেক্ট কৰিবলৈ যাওঁ, তেনেহ'লে আমি ইনডাইৰেক্ট ৰূপটো হ'ব ৰীণা ছেড ডেট চি লাইক কফি। ইয়াত তোমালোকে এটা সামান্য পৰিৱৰ্তনৰ কথা মন কৰিব পাৰিছানে, যে ইনডাইৰেক্ট নেৰেশ্যনত ৰিপৰ্টিং ভাৰ্বটো ছেডটো টোল্ড হৈ যোৱা নাই, বৰং ছেডহে হৈছে। কিয় হৈছে এই পৰিৱৰ্তনটো? কিয় হ'ল ছেডৰ সলনি টোল্ড কিয় নহ'ল? কাৰণ যদি ডাইৰেক্ট নেৰেশ্যনটোলৈ চাওঁ, যে ৰীণা ছেড, ৰীণা ছেডটো হোম, ৰীণাই কাক কৈছে, সেই কথাখিনি তাত স্পষ্টভাৱে উল্লেখ নাই। যিহেতু উল্লেখ নাই, সেইকাৰণে আমি ইয়াত ছেড লিখিছোঁ। বা যদি কোনোবাই ভাবে যে ছেড নহয়, আমি টোল্ডো লিখিম, তেতিয়াও কিন্তু বাক্যটো শুদ্ধই হ'ব। গতিকে সেইকাৰণে ছেড লিখা হৈছে, রিপোর্টিং আৰু রিপোর্টেড ক্লজটো ডেট ব্যৱহাৰ কৰি সংযোগ কৰা হৈছে। আৰু বাকীখিনি ঠিক একেদৰে, যিহেতু রিপোর্টিং ক্লজটো পাষ্ট টেন্সত আছে, রিপোর্টেড ক্লজৰ ইয়াত টেন্সৰ পৰিৱৰ্তন হৈছে, সি লাইকড কফি হৈছে। বুজি পাইছানে যে সিটো ক'ৰ পৰা আহিছে? যে আই মানে ৰীণা, ৰীণা ছোৱালী, সেইকাৰণে তাত সি বহিছে, সি লাইকড কফি। ঠিক আছে, এতিয়া ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰোঁতে কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন হয়, আৰু সেই পৰিৱৰ্তনবোৰ টেন্স, টাইম আৰু প্লেচৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়। এতিয়া আমি টেন্সৰ ক্ষেত্ৰত হোৱা পৰিৱৰ্তনবোৰৰ বিষয়ে ইয়াত চাই লওঁ। যে ডাইৰেক্ট নেৰেশ্যনত যেতিয়া প্ৰেজেণ্ট ইনডিফিনিট টেন্স থাকিব, ইনডাইৰেক্ট নেৰেশ্যনত পাষ্ট ইনডিফিনিটলৈ ৰূপান্তৰিত হৈ যাব। ঠিক একেদৰে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স থাকিলে পাষ্ট কণ্টিনিউৱাছ টেন্স হ'ব, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স থাকিলে পাষ্ট পাৰ্ফেক্টলৈ পৰিৱৰ্তন হ'ব, পাষ্ট ইনডিফিনিট থাকিলে পাষ্ট পাৰ্ফেক্ট হ'ব, আৰু শ্যেল উইল থাকিলে উড ব্যৱহাৰ হ'ব, কেন থাকিলে কুড, আৰু মে থাকিলে মাইটলৈ পৰিৱৰ্তন হ'ব। ঠিক একেদৰে সময়ৰ ক্ষেত্ৰত, টাইম আৰু প্লেচৰ ক্ষেত্ৰত, ডাইৰেক্ট নেৰেশ্যনত টু ডে থাকিলে ইনডাইৰেক্ট নেৰেশ্যনত ডেট ডে হ'ব, ডাইৰেক্ট নেৰেশ্যনত টু নাইট থাকিলে ইনডাইৰেক্ট নেৰেশ্যনত ডেট নাইট হ'ব, টুমৰ থাকিলে দ্য নেক্সট ডে হ'ব, য়েষ্টাৰডে থাকিলে দ্য প্ৰিভিয়াছ ডে হ'ব, লাষ্ট ডে থাকিলে দ্য প্ৰিভিয়াছ ডে হ'ব, নাও থাকিলে দেন হ'ব, হিয়াৰ থাকিলে ডিয়াৰ হ'ব, ডিছ বা ইট থাকিলে ডেট হ'ব, ডিছ থাকিলে ড'জ হ'ব, কাম থাকিলে গ' হ'ব। গতিকে এইখিনি হ'ল ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰোঁতে টেন্স, টাইম আৰু প্লেচৰ ক্ষেত্ৰত হোৱা কিছু সাধাৰণ পৰিৱৰ্তন। লেটছ চি সাম এক্সাম্পলছ। মাই ব্ৰাদাৰ ছেড আৱাৰ প্ৰেক্টিছ উইল ষ্টাৰ্ট ফ্ৰম টুমৰ'। এইটো এটা ডাইৰেক্ট নেৰেশ্যনৰ বাক্য। কেনেকৈ গম পালোঁ ডাইৰেক্ট নেৰেশ্যনৰ বাক্য? কাৰণ ডাইৰেক্ট নেৰেশ্যনত এটা অংশ ঊৰ্ধ্বকমাৰ ভিতৰত থাকে। ইয়াত ৰিপৰ্টেড ক্লজটো আমাৰ ঊৰ্ধ্বকমাৰ ভিতৰত আছে। এই বাক্যটো যেতিয়া আমি ইনডাইৰেক্ট নেৰেশ্যনলৈ ৰূপান্তৰ কৰিম, প্ৰথমতে আমি চাব লাগিব যে এইটো কি বাক্য, অৰ্থাৎ এইটো এছাৰ্টিভ চেণ্টেন্স, ইণ্টাৰগেটিভ চেণ্টেন্স, ইম্পাৰেটিভ চেণ্টেন্স, অপটেটিভ চেণ্টেন্স নে এক্সক্লেমেটৰী চেণ্টেন্স। এই কথাখিনি আমি গম পাম ৰিপৰ্টেড ক্লজটোৰ পৰা। আৱাৰ প্ৰেক্টিচ উইল ষ্টাৰ্ট ফ্ৰম টুমৰ'। এই ৰিপৰ্টেড ক্লজটো নিঃসন্দেহে এটা এছাৰ্টিভ চেণ্টেন্স, সেয়ে আমি এছাৰ্টিভ চেণ্টেন্সৰ নিয়ম অনুসাৰে এই বাক্যটো ইনডাইৰেক্ট নেৰেশ্যন কৰিম। ৰিপৰ্টিং ক্লজটো ইনডাইৰেক্ট নেৰেশ্যনত আমি মাই ব্ৰাদাৰ ছেইডে লিখিম। ত'ত লিখা হোৱা নাই, কাৰণ মাই ব্ৰাদাৰ ছেইড টু হোম, ছাবজেক্টটো আছে কিন্তু কাক কৈছে সেই কথাখিনি ইয়াত উল্লেখ নাই। সেইকাৰণে আমি ছেডৰ সলনি ছেডে লিখিছোঁ, টোল লিখা নাই, বা টোল লিখিবও পাৰি, লিখিলেও ভুল নহ'ব। যিহেতু আমাৰ ডাইৰেক্ট নেৰেশ্যনটো এটা এছাৰ্টিভ চেণ্টেন্স, সেইকাৰণে
রিপোর্টিং আর রিপোর্টেড ক্লজ ডেট ব্যবহার করে ইয়াত সংযোগ করা আছে। তারপর রিপোর্টেড ক্লজ হল আওয়ার প্র্যাকটিস উইল স্টার্ট ফ্রম টুমরো, যেটা মাই ব্রাদারে কইছে আমার প্র্যাকটিস, সেই এজন দ্বিতীয় বা তৃতীয় ব্যক্তির দৃষ্টিত সেই কি হব, দেয়ার প্র্যাকটিস হব, সিহতর প্র্যাকটিস হব। সেই কারণে ইনডাইরেক্ট নেশন আওয়ার প্র্যাকটিস গিয়ে দেয়ার প্র্যাকটিস হয়েছে। ধরব পারিছনে কথাখিনি, যে দেয়ার প্র্যাকটিস কেনেকে হল, মাই ব্রাদারে কৈছে আওয়ার প্র্যাকটিস, মাই ব্রাদার একটা টিমর মেম্বার, একটা টিমত এজন মানুষ না থাকে, বহুকজন খেলোয়াই থাকে, গতি যেহেতু বহু বচন এটা এজন দ্বিতীয় বা তৃতীয় ব্যক্তির দৃষ্টিত সেইটো সিহতর প্র্যাকটিস হব, দেয়ার প্র্যাকটিস। সো দেয়ার প্র্যাকটিস হয়েছে। এটা রিপোর্টিং ক্লজ যেহেতু পাস্ট টেন্সত আছে, মাই ব্রাদার সেড, গতি রিপোর্টেড ক্লজর টেন্সর পরিবর্তন হব। রিপোর্টেড ক্লজর টেন্স হল ফিউচার ইন্ডিফিনিট, যেহেতু ইয়াত উইল আছে, ফিউচার ইন্ডিফিনিট থাকলে আমার কি হলে পরিবর্তন হব, উড, সেই কারণে ইয়াত উড ব্যবহার হয়েছে, দেয়ার প্র্যাকটিস উড। তারপরখানি স্টার্ট ফ্রম টুমরো আছে, এই একটা সময়, টাইমটাও চেঞ্জ হব, গতি টুমরোটোর ঠাইত আমার ইয়াত নেক্সট ডে ব্যবহার হয়েছে। এটা তার তলর উদাহরণটলে চাও, পল সেড টু গীতা আই পেড দ্য ডিউ ইয়েস্টারডে, এই একটা ডাইরেক্ট নেরেশন। এটা এই ডাইরেক্ট নেরেশন ইনডাইরেক্ট করিম, গতি কেনেকে করিম প্রথম চাব লাগিব যে বাক্যটো কি বাক্য, অর্থাৎ এই সেন্টেন্সটো কি সেন্টেন্স, হোয়াট টাইপ অফ সেন্টেন্স ইজ দিস। নিঃসন্দেহে এই একটা অ্যাসার্টিভ সেন্টেন্স, সেই কারণে অ্যাসার্টিভ সেন্টেন্সের নিয়ম অনুসারে এই বাক্যটক আমি ইনডাইরেক্ট নেশনলে রূপান্তর করিম। সো ইয়াত আছে রিপোর্টিং ক্লজত আছে পল সেড টু গীতা, গতি ইয়াত পলে গীতাক কৈছে, গতি ইয়ার একটা অবজেক্ট আছে, সেই কারণে সেইটোর সলনি ইনডাইরেক্ট নেশনত টুল ব্যবহার করা হয়েছে, পল টুল গীতা। অ্যাসার্টিভ সেন্টেন্সের নিয়ম অনুসারে রিপোর্টিং আর রিপোর্টেড ক্লজ ডেট ব্যবহার করে সংযোগ করা হয়েছে। তারপর আই পেইড দ্য ডিউ ইয়েস্টারডে, ইয়াত আই প্রনাউনটে কাক বুঝাইছে, পলক বুঝাইছে। সদায় মনত রাখবা যে রিপোর্টেড ক্লজর যিখিনি কথা সেইখিনি রিপোর্টিং ক্লজর সাবজেক্টটে কয়, গতি আই পেইড দ্য ডিউ ইয়েস্টারডে এই কথাখিনি রিপোর্টিং ক্লজর সাবজেক্ট পলে কৈছে, গতি আই মানে পল, পল এজনী ছোৱালী, গতি ইয়াত প্রনাউন সি ব্যবহার হয়েছে। এতিয়া রিপোর্টিং ক্লজটো যেহেতু পাস্ট টেন্সত আছে, রিপোর্টেড ক্লজর টেন্সর পরিবর্তন হব, রিপোর্টেড ক্লজর ডাইরেক্ট নেশনত টেন্স আছিল পাস্ট ইনডিফিনিট, পাস্ট ইনডিফিনিট পরিবর্তন হয় পাস্ট পারফেক্টলৈ, সেইকাৰণে পাস্ট পারফেক্টর গঠন অনুযায়ী রিপোর্ট ইনডাইরেক্ট নেশনত বাক্যটো লিখা হয়েছে যে সি হ্যাড পেইড দ্য ডিউ। আকৌ ইয়েস্টারডে আছে সময়, গতি এইটো চেঞ্জ হব, ইয়েস্টারডে থাকলে ইনডাইরেক্ট নেশনত দ্য প্রিভিয়াস ডে হয়, গতি আমার ইনডাইরেক্ট নেশনটো হল পল টোল্ড গীতা ডেট সি হ্যাড পেইড দ্য ডিউ দ্য প্রিভিয়াস ডে। ইমানবোৰে আমি অ্যাসার্টিভ সেন্টেন্সৰ ডাইরেক্ট নেশনৰ পৰা ইনডাইরেক্ট নেশন কেনেকে করে সেই কথা শিকিলো। এতিয়া আমি শিকিম ইন্টারোগেটিভ সেন্টেন্সৰ ডাইরেক্ট নেশনৰ পৰা ইনডাইরেক্ট নেশন কেনেকে করে। তার আগতে এই বাক্যকেইটালৈ মন করা আৰু একেবাৰে তলত দিয়া বাক্যটোৰ লগত ওপৰৰ দুটা বাক্যৰ পার্থক্যটো বুজিবলৈ চেষ্টা করা। তোমালোকে পার্থক্যটো ধৰিব পাৰিছানে? চোৱা, ৰীতা সেড টু নীতা উইল ইউ গো টু স্কুল টুমরো, এইটো এটা ডাইরেক্ট নেশনের বাক্য। ইয়ার ইনডাইরেক্ট রূপটো হল রীতা আস্কড নীতা ইফ সি উড গো টু স্কুল দ্য নেক্সট ডে। নেক্সট সেন্টেন্স, সানি সেজ টু মি হ্যাভ ইউ সিন দ্য তাজমহল, এটা একটা ডাইরেক্ট নেশন। ইয়ার ইনডাইরেক্ট রূপটো হল সানি আস্কস মি ইফ আই হ্যাভ সিন দ্য তাজমহল। তারপর নোটিস দ্য ডিফারেন্স, তলর বাক্যটলৈ চোৱা, মাই ব্রাদার সেড আওয়ার প্র্যাকটিস উইল স্টার্ট ফ্রম টুমরো, ইনডাইরেক্ট রূপটো হল মাই ব্রাদার সেড দ্যাট দেয়ার প্র্যাকটিস উইড স্টার্ট ফ্রম দ্য নেক্সট ডে। এতিয়া এই বাক্যটোৰ লগত ওপৰৰ দুটা বাক্যৰ মাজৰ গাঁথনিগতভাৱে ষ্ট্ৰাকচাৰেলি কিবা ডিফাৰেঞ্চ তোমালোকে দেখিছানে? হয়, বহুখিনি ডিফাৰেঞ্চ আছে। ডাইৰেক্ট নেৰেশ্যনটোৰ ফালে চোৱা, যে ডাইৰেক্ট নেৰেশ্যনবিলাক ওপৰৰ দুটা বাক্যৰ ডাইৰেক্ট নেৰেশ্যন দুটা ইন্টাৰোগেটিভ, কিন্তু একেবাৰে শেষত দিয়া বাক্যটো আমাৰ ইন্টাৰোগেটিভ নহয়, এইটো এটা এছাৰ্টিভ চেণ্টেন্স। আৰু এছাৰ্টিভ চেণ্টেন্সৰ ইনডাইৰেক্ট ৰূপটো আৰু ইন্টাৰোগেটিভ চেণ্টেন্সৰ ইনডাইৰেক্ট ৰূপটো বহুখিনি পাৰ্থক্য পৰিলক্ষিত হৈছে। গতিকে আমি কি কি পাৰ্থক্য দেখিলোঁ? ইন্টাৰোগেটিভ চেণ্টেন্সৰ ইনডাইৰেক্ট নেৰেশ্যনত ৰিপৰ্টিং ক্লজত ছেডটোৰ সলনি আস্কড ব্যৱহাৰ হৈছে, কিন্তু এছাৰ্টিভ চেণ্টেন্সত টোল্ড ব্যৱহাৰ হৈছিল, কিন্তু ইয়াত আস্কড ব্যৱহাৰ হৈছে। ৰিপৰ্টিং ক্লজ আর রিপোর্টেড ক্লজটো ইফ ব্যবহার করে জয়েন করা হয়েছে, কিন্তু অ্যাসার্টিভ সেন্টেন্সত ডেট ব্যবহার করে জয়েন করা হয়েছিল।
হয়নে? আৰু এটা কথা মন কৰিছানে যে ইণ্টাৰগেটিভ চেণ্টেন্সৰ ইনডাইৰেক্ট নেৰেশ্যনত কুৱেশ্যন মাৰ্কটো উঠি গৈছে, তাৰ সলনি ফুল ষ্টপ বহিছে। এতিয়া ইণ্টাৰগেটিভ চেণ্টেন্সৰ ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰাৰ কেইটামান সাধাৰণ নিয়ম আমি জানিবলৈ চেষ্টা কৰিম। যে প্ৰথম নিয়মটো হৈছে রিপোর্টিং ভার্ব, যেটো রিপোর্টিং ভার্ব থাকিব ডাইরেক্ট নেরেশনত, ইনডাইরেক্ট নেরেশনত গৈ সেইটো আস্ক হব বা ইনকুয়ারিলৈ পরিবর্তন হব। দ্বিতীয় নিয়মটো হল যে রিপোর্টেড ক্লজটো যদি অক্সিলারি ভার্বেৰে আৰম্ভ হয় তেনেহলে ইনডাইরেক্ট নেরেশনত রিপোর্টিং আর রিপোর্টেড ক্লজটো ইফ বা ওয়েদার ব্যবহার করে জয়েন করা হব। তৃতীয় নিয়মটো হল রিপোর্টেড ক্লজটো যদি ডাইরেক্ট নেরেশনত ডাব্লিউ এইচ ওয়ার্ড বা কোয়েশ্চন ওয়ার্ডেৰে যদি স্টার্ট হয় তেনেহলে ইনডাইরেক্ট নেরেশনত রিপোর্টিং ক্লজ আর রিপোর্টেড ক্লজটো সেই ডাব্লিউ এইচ ওয়ার্ডটো ব্যবহার করে জয়েন করা হব। আর অন্যান্য নিয়মবিলাক এই অ্যাসার্টিভ সেন্টেন্সর নিচিনায়, টেন্সর পরিবর্তন হব, সময়ের পরিবর্তন হব, প্লেসর পরিবর্তন হব, এটসেট্রা, বাকিখিনি একই থাকবে। এটা আমি কেটামান এক্সাম্পল চাও। রেবা সেড টু মি, ডিড ইউ কমপ্লিট ইউর হোমওয়ার্ক? এইটো এটা ডাইরেক্ট নেরেশন আর এইটো এটা কোয়েশ্চন সেন্টেন্স। গতি ইন্টাৰগেটিভ চেণ্টেন্সৰ এতিয়া ইনডাইৰেক্ট নেৰেশ্যন কেনেকৈ কৰিম? যে প্ৰথম যিটো আমাৰ ৰিপৰ্টিং ক্লজ আছে ৰেবা ছেড টু মি, ইয়াত ৰিপৰ্টিং ভাৰ্বটো ইনডাইৰেক্ট নেৰেশ্যনত আস্কড হৈ যাব, ৰেবা আস্কড মি। তাৰপিছত চাব লাগিব যে ৰিপৰ্টেড ক্লজটো যিটো ডিড ইউ কমপ্লিট ইউৰ হোমৱৰ্ক, এই ৰিপৰ্টেড ক্লজটো আমাৰ ষ্টাৰ্ট হৈছে অক্সিলাৰী ভাৰ্বেৰে, ইয়াত ডিডটো অক্সিলাৰী হিচাপে ইউজ হৈছে। যিহেতু অক্সিলাৰী ভাৰ্বেৰে আৰম্ভ হৈছে সেইকাৰণে আমি এই দুটা রিপোর্টিং আর রিপোর্টেড ক্লজটো ইফ ব্যবহার করে জয়েন করেছো। তারপর ইউ রিপোর্টেড ক্লজর সাবজেক্টটো হল ইউ, ইউটোয়ে কাক বুঝাইছে? মনত রাখবা যে রিপোর্টেড ক্লজটো সদায় রিপোর্টিং ক্লজর সাবজেক্টর মুখেরে ওলায়। আর এই বাক্যটো ডিড ইউ কমপ্লিট ইউর হোমওয়ার্ক, এই কথাখিনি রেবাই কৈছে। রেবাই ইউ বুলি কাক কৈছে? মিক কৈছে। মি মিন্স ইয়াতে আই লৈ রূপান্তরিত হব। রিপোর্টেড ক্লজটো ডাইরেক্ট নেরেশনত পাঁচ তিন মিনিট আছিল, সেইকাৰণে ইনডাইরেক্ট নেরেশনত পাঁচ পারফেক্টলৈ রূপান্তর হয়েছে। আই হ্যাভ কমপ্লিটেড মাই, ইউর হোমওয়ার্ক মিন্স এগেইন মি, ইউর হোমওয়ার্ককে আর মিক বুঝাইছে, সেইকাৰণে মাই হোমওয়ার্কলৈ রূপান্তরিত হয়েছে। একেদরে পল সেড টু অনিল, হোয়াট ডু ইউ ওয়ান্ট? এইটো ডাইরেক্ট নেরেশন আর প্রশ্নবোধক বাক্য, কিন্তু এই ডাইরেক্ট নেরেশনৰ যিটো আমাৰ রিপোর্টেড ক্লজ আছে, এই রিপোর্টেড ক্লজটো ডাব্লিউ এইচ ওয়ার্ডেৰে আৰম্ভ হৈছে বা কোয়েশ্চন ওয়ার্ডেৰে আৰম্ভ হৈছে। এতিয়া রিপোর্টিং ক্লজটো ইনডাইরেক্ট নেরেশনত গৈ পল আস্কড অনিল হৈ গ'ল। যিহেতু রিপোর্টেড ক্লজটো ডাব্লিউ এইচ ওয়ার্ডেৰে আৰম্ভ হৈছে, গতিকে এই ডাব্লিউ এইচ ওয়ার্ডটো ইয়াতে কনজাংশন হিচাপে ব্যৱহাৰ হৈছে। এতিয়া ইউটোৱে কাক বুজালে? রিপোর্টেড ক্লজৰ যিটো সাবজেক্ট ডাইরেক্ট নেরেশনত, যিটো সাবজেক্ট ইউ, সেই ইউটোৱে অনিলক বুজাইছে। অনিল এজন ল'ৰা, পুৰুষ হয়, সেইকাৰণে তাত হি ব্যৱহাৰ হৈছে, হি। এতিয়া রিপোর্টিং ক্লজটো পাষ্ট টেন্সত আছে, গতিকে রিপোর্টেড ক্লজৰ টেন্সৰ পৰিৱৰ্তন হ'ব। সেই হেতুকে হোৱাট ডু ইউ ওয়ান্ট, এইটো প্ৰেজেণ্ট ইনডিফিনিট ফৰ্ম, গতিকে এইটো পাষ্ট ইনডিফিনিটলৈ পৰিৱৰ্তন হৈছে, হি ওয়ান্টেড। সো ফাইনেল এনসাৰ ইজ অল আস্কড অনিল হোৱাট হি ওয়ান্টেড। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে কথাখিনি বুজি পাইছা যে আমি এই ভিডিঅ'টোত ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰাৰ কিছুমান নিয়ম শিকিলোঁ। তাৰপিছত এছাৰ্টিভ চেণ্টেন্স আৰু ইণ্টাৰগেটিভ চেণ্টেন্সৰ কেনেকৈ ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰে সেইখিনি কথা আমি ইয়াতে আজি আলোচনা কৰিলোঁ। আশা কৰোঁ তোমালোকে এই আলোচনাৰ পৰা কিছু উপকৃত হ'বা। ধন্যবাদ।